জানো আজি মই তহঁতক কম এশহে তামুৰি যেনেকে কণ ভূত সৃষ্টি হয় আজি কণ ভূতৰ কাহিনী ককা সেই বুকুত চকুত থকা ভূতটোৰ কথা কৈছে নেকি শুনিলো আজিহি মানুহ আছে তাৰ গাত গোটেই লৰাটোৰ ডেড বডিটো হেনো লৰাটো মৰাৰ সময়তে মালিকে সেই ঘৰৰ মানুহক খুজিছিলে পাঁচ লাখ টকা দিম বুলি কিন্তু তেহেঁতি নিদিলে হা হয় নেকি অঁ এতিয়া সেইবাবে আমাক মালিকে এক লাখ এক লাখ টকা দিয়া নাই নেকি দুই তাকে এই বডিটো খান্দি লৈ যাবলৈ কৈছে তই সেইটোও গম নাপাওঁ নেকি দেই নাজানো নহয় মোৰ মুঠতে মালিকে এই কবৰ চনৰ নতুন ডেট বটি এটা আহিব সেইটো খান্দি পিনি লৈ যাবলৈহে ক'লে এতিয়া মাত্ৰ আমাৰ এটাই চিন্তা ইয়াত কিমান হাজাৰ হাজাৰ মৰিশালী আছে কিমান কবৰ আছে এই ইমান হাজাৰ হাজাৰ কবৰৰ ভিতৰত আমি সেই নতুন কবৰটো এতিয়া কেনেকৈ বিচাৰিম আৰে ভাই এক লাখ এক লাখ টকা দিছে তেতিয়া বিচাৰিবই লাগিব না গোটেই ৰাতি বিচাৰিম আজি কবৰস্থানত গোটেই ৰাতি বিচাৰি বিচাৰি তাক উলিয়াবই লাগিব ঠিক আছে তেনেহ'লে ব'ল আকৌ যাওঁ বিচাৰোগে বিচাৰিব পাৰিলে আমাৰ হ'ব গোটেই ৰাতিটো ইয়াত থাকিব নেলাগে খপি খপি নতুন কবৰ দেখিবি খান্দিবি আৰু দেই খান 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 অকণমান আছেগৈ আৰু আৰু তাৰ পিছত হেৰি দুটাই কণভূতৰ কবৰটোকেই মানুহটোৰ ডেড বডি বুলি খান্দি দিলে খান্দিব নালাগে আৰু আৰু তাৰ পিছতো মালিকৰ ওচৰলৈ লৈ যাবলৈ ললে লৰা দুটাই কণভূতৰ কবৰটোকে খানি কোন ভূতトゥ খেই খবর টুপা মুক্তি করি দিলে এ এ তো 2 লাখ টাকা মাল গয় আছে গম গম্পা নাই মাল তো এনে 10 20 লাখ হব কিন্তু আমার ওটার পয়সা তো 2 লাখ হব না ভালকে ধই লও বল হন তেতিয়া হঠাৎতে হেই কোন ভূতトゥ তেহতো মুখড়া গতে উলালে এ আতু পিছলে ওই তো মুলাকা টুককেলে মাইলি কোনটাই আৰু তাৰ পিছত সেই ল'ৰাটোৱে সেই কণভূত দেখি ইমানেই ভয় খালে আৰু তাৰ লগৰটোক মাৰি পেলোৱা দেখি ভয় খাই থাকিলে তহঁত দুটাক আজি মই কি কাৰণে মাতিলো গম পাৱনে মালিক নেজানো নহয় কওকচোন কলেহে গম পাম আমি মই কালি ৰাতি দুটা মোৰ মানুহ গঞ্জু গাঁৱৰ কবৰস্থানলৈ পঠিয়াইছিলো ডেড বডি এটা আনিবলৈ কবৰস্থানলে মানে কি মালিক আমাক এতিয়া কবৰস্থানলৈ যাবলৈ মাতি পঠিয়াইছে নেকি অ আৰু তাৰ সলনি মই ইমান পইচা আমাৰ আজিলৈকে দেখিয়ে পোৱা নাই কওক বছ কি কৰিব লাগিব আমি কালি ৰাতি মই দুটাক তালৈ পঠিয়াইছিলো এটা ডেড বডি আনিবলৈ কিন্তু তহঁতি সেই ডেড বডিটো নানিলে ক'ত গ'ল জানো মানুহকেইটা নাইকিয়া হৈ থাকিলে এতিয়া তেহেঁত দুটা সলনি তহঁতি মোক সেই ডেড বডিটো আনি দিবগৈ লাগিব কওক মালিক কবৰস্থানৰ আগফালে নে পাছফালে আমি এতিয়া আনি দিমগৈ আপোনাক ডেড বডিটো গঞ্জু গাঁৱৰ পিছফালে যোনখন কবৰস্থান আছে সেই কবৰস্থানতে কালি এটা নতুন মানুহক পুতি থৈছিলে সেই মানুহটোক তহঁতি লৈ আনগে যাহ কিন্তু মালিক সেই ডেড বডীটোত এনেকুৱা কি আছেনো যাৰ বাবে আমাক আপুনি তিনি লাখ টকা দিছে কৈ দিছোঁ শুন সেই ডেড বডিটোত ড্ৰাগছ আছে ড্ৰাগছ সেই মানুহটোৱে মৰাৰ আগত লাখ লাখ টকা ড্ৰাগছ খাই থৈ দিছে এতিয়া তাৰ মই ডেড বডিটোৰ পৰা আৰু লাখ লাখ টকা ড্ৰাগছ উলিয়াব পাৰিম হয় নেকি মালিক ঠিক আছে তেনে আমি এতিয়া যাওঁ আমি কামটো আৰম্ভ কৰি দিওঁগৈ যাহ কিন্তু সাৱধানে নেযাবি যাতে তহঁতক কোনেও দেখি নাপায় আৰু যদি তহঁতি ভুলতে ধৰা পৰিও যাও মোৰ নাম কিন্তু ভুলতো নকবি নহ'লে কিন্তু মই তহঁতক গুলিয়াই মাৰি দিম ঠিক আছে ঠিক আছে বছ আৰু তাৰ পিছত তহঁতি দুটা আহি আহি গঞ্জুগাঁৱৰ কবৰস্থান গেটৰ ওচৰ পালেহি এইখনে গঞ্জু গাঁৱৰ কবৰস্থানৰ গেট হয় গেটখন চোন খোলা আছে কোনোবা ভিতৰত নাইতো যাৱাচোন মনে মনে যাৱা হে মোৰ বেয়া ভয় লাগেও এইবিলাক কৰি কিন্তু পইচা ডেৰ লাখ দিম বুলি ক'লে নহয় এতিয়া উপায়ো নাই বুল বোল আজিলৈকে দেখিয়ে পোৱা নাই মই কিন্তু কালিওতো আমাৰ নিচিনাকে দুটা আহিছিলে তেহেঁতকো চোন মালিকে দেৰ লাখ ডেৰ লাখ দিলেহেঁতেন চাগে কিন্তু তেহেতি দুটা নাইকিয়া হৈ থাকিলে যে কলে গ'ল কিনো এই বাদ দেনা তেহেতৰ কথা আমি আমাৰ নিজৰ কামত লাগোগী আহ

আৰু সি তেনেকে কৈ তাৰ পৰা পলাবলৈ ধৰিলে আৰু তাৰ পিছত সেই কণভূতটো তেহেঁতক মাৰি সেইখিনিৰ পৰা গুচি গল ককা কণভ এইটো যে মাথাটো আছে অ ইয়াৰ মাথাটো ছিগিবহে লাহে লাহে চাই থাক কাহিনীটো

আৰু তাৰ পিছত সেই কণভোটটো কবৰস্থানৰ গেট খনৰ ওচৰত দেখিবলৈ পোৱা গল আৰু সি লাহে লাহে গাঁৱৰ দিনাৰাম কাই আমাৰ গাঁৱৰ মানুহ দুটা আজি ৰাতিপুৱা কবৰস্থানৰ ফালে যাওঁতে দেখিলে হেনো তাত চাৰিটা মানুহ কোনোবাই মাৰি পেলাই থৈ দিছে আৰু কালি ৰাতি কোনোবাই আগতে যে ওলাইছিলে কণভোটটো সেইটোক আকৌ দেখিছিলে হেনো গাঁৱৰ ফালে আহা অসম্ভৱ আমি কণভূতটোক মাৰি পেলাইছিলো সেইটো নহয় বেলেগ কোনোবা চোৰ ডকাইতো হব পাৰে আৰু যোনকেইটা মানুহ মৰি পৰি আছিলে তেহেতৰ ওচৰত কবৰ এটা পৰি আছিলে অ তেনেহলে সেইকেইটাই মানে কবৰ খান্দিবলৈ গৈছিলে তালৈ সেইকেইটা কেনেবাকৈ চোৰ ডকাইত নহয়তো ডেড বডি চুৰ কৰিবলৈ অহা হিণাৰাম এই মানুহকেইটা সেই কবৰস্থানত মৰা নিশ্চয় কিবা এটা কাৰণ আছে নহ'লে তহঁতি এনেই কবৰটোক আনিবলৈ যাব কবৰস্থানলৈ ব'ল এতিয়া যোনকেইটা মানুহ মৰিলে তেহেঁতৰ ওচৰলৈ আমি এপাক গাওঁ আৰু তাৰপিছত আমি গনজুগাঁৱৰ কবৰস্থানলৈ যাব লাগিব অ আহ আহ